রাজনৈতিক দল যোরহাটত মাৰাথন প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে বিজেপি আৰু কংগ্ৰেছে। যোৰহাটত কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত আছে আৰু লগতে তীব্ৰতৰ হৈছে বিজেপি প্ৰাৰ্থী তপন গগৈৰ প্ৰচাৰ অভিযান। যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱাই কি কয় এই সন্দৰ্ভত আমি পোনপটীয়াকৈ যোৰহাটৰ আমাৰ ব্যুৰ' চিফ ঋতুৰাজ বৰাৰ কাষলৈ গৈছোঁ। নিশ্চয়কৈ এইবাৰ যোৰহাট লোকসভা সমষ্টি অত্যন্ত আকৰ্ষণীয় হৈ পৰিছে। কালি যদি আপুনি মন কৰে তিতাবৰত বিশেষকৈ যুৱ মৰ্চাই এক বিশাল জনসভা আয়োজন কৰি তপন গগৈ কাষৰ ৰাখি আচলতে ৰণলংকা বজালে। সমান্তৰালভাৱে মৰিণী সমষ্টিত আজি গৌৰৱ গগৈ কেইবালানি কাৰ্যসূচীত অংশগ্ৰহণ কৰি এক প্ৰকাৰে ৰণলংকা বজাব আৰু কিছু মুহূৰ্তৰ আগত এন বি নিউজৰ আগত গৌৰৱ গগৈ কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে। মই আমাৰ লগত বৰ্তমান উপস্থিত আছে যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱা। মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে গৌৰৱ গগৈয়ে কৈছে যে আপোনালোকে তিতাবৰত কালি যিখন বিশাল জনসভা আপোনালোকে আয়োজন কৰিলে, তিতাবৰত আগতেও মন্ত্ৰীসকল আহে, তিতাবৰত এনেধৰণে আপোনালোকে বিশাল জনসভা আয়োজন কৰি কোনো ধৰণৰ লাভ নহ'ব, এক প্ৰকাৰে আপোনালোকে লোকচানৰ সন্মুখীন হ'ব বুলি কৈছে? নাই, তেওঁৰ কথাটো মই একেবাৰে মানি নলওঁ। কাৰণ কালি তিতাবৰৰ যি যুৱ প্ৰজন্ম যি স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, তাত এটা বস্তু প্ৰমাণ কৰিছে যে তিতাবৰবাসী ৰাইজে, বিশেষভাৱে তিতাবৰবাসী যুৱ প্ৰজন্ম এটা মেছেজ দিব খোজে সমগ্ৰ অসমত যে ৰাজনীতিত কেতিয়া পৰিয়ালবাদৰ স্থান নাই, ৰাজনীতিত বিশেষভাৱে শিপাৰ সৈতে সম্পৰ্ক নথকাৰ কোনো স্থান নাই। কাৰণ চাওক, আজিৰ দিনত আপুনি গৌৰৱ গগৈ এতিয়া ৰাইজৰ কাষত আহিছে যোৰহাটত, কিন্তু মই নিজে যোৰহাটৰ এজন বাসিন্দা, হয়নে? এইটো ৱাৰ্ডৰে তেওঁ আজি তেওঁ এই ৱাৰ্ডৰ বাসিন্দা, তেওঁ আমাৰ লগত কোনদিনা সম্পৰ্ক কৰিছিলে, এই ৱাৰ্ডত আহি কোনজন ব্যক্তিৰ লগত আহি তেওঁ সম্পৰ্ক কৰিছিল? কিন্তু আজি যদি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ক্ষেত্ৰত আপোনালোকে চায়, তেওঁ যোৰহাটৰ ক্ষেত্ৰত বিশেষভাৱে বহুখিনি উল্লেখনীয় পদক্ষেপ তেওঁ হাতত লৈছে প্ৰত্যেকটো ক্ষেত্ৰতে। আজি গৌৰৱ গগৈ নিজকে আহোম বুলি নিজকে পৰিচয় দিব বিচাৰে, কিন্তু সঁচা অৰ্থত যদি অসমৰ প্ৰত্যেকজন মানুহৰ আস্থা আৰু আৱেগৰ প্ৰতীক যি অসমৰ জাতীয় বীৰ লাচিত বৰফুকনক যদি সন্মান জনায়, কোনজন মুখ্যমন্ত্ৰীয়ে সন্মান জনাইছে? একমাত্ৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সন্মান লৈছে, সেই বৃহৎ প্ৰতিমূৰ্তি সেইদিনাখন উন্মোচন কৰিছে, য'ত ভাৰতবৰ্ষ কি বিশ্বৰ শক্তিশালী নেতা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া উপস্থিত আছিলে। আৰু কালি এটা বস্তু প্ৰমাণ হৈ গৈছে যে যুৱশক্তি, বিশেষভাৱে ৰাজনীতিত যে এটা ৰাজনৈতিক দলৰ ওপৰত যুৱশক্তিৰ যেতিয়া যুৱ প্ৰজন্মৰ বিশেষভাৱে আস্থা আৰু বিশ্বাস থাকে, সেই দলৰ উত্থানত কোনো বাধা ৰোধ কৰিব নোৱাৰে। কালি এটা বস্তু তিতাবৰত মেছেজ দি দিছে যোৰহাট লোকসভা অঞ্চলৰ যুৱ প্ৰজন্মই, দেখা যায় বিশেষভাৱে তিতাবৰ কালি যে কালি সেই অনুষ্ঠানত কেৱল তিতাবৰ যুৱ মৰ্চাৰ আমাৰ কাৰ্যকৰ্তাসকলৰ নেতৃত্বত যি আমি কাৰ্যসূচী কাজি সফল কৰি ওলাইছোঁ, মাত্ৰ তিতাবৰ যুৱশক্তি ওলাই আহিছে। সাত হাজাৰতকৈ বেছি যুৱক যুৱতী ওলাই আহি এটা বস্তু প্ৰমাণ কৰি দিছে যে আজিৰ যুৱ প্ৰজন্ম মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত আছে, আজিৰ যুৱ প্ৰজন্ম মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে। গৌৰৱ গগৈ কৈছে বিজেপিৰ এতিয়া কোনো ইছ্যু নাই, গতিকে গৌৰৱ গগৈক লৈ আপোনালোকে প্ৰচাৰ তুংগত কৰিবলগা হৈছে, গৌৰৱ গগৈ ফ্ৰী প্ৰচাৰ দি আছে বুলি কৈছে? চাওক, আমি গৌৰৱ গগৈৰ লগত কোনো প্ৰচাৰ তুংগত কৰা, বিজেপিৰ এটা কাৰ্যপদ্ধতিত আপোনালোকে সকলোৱে জানে, যেতিয়া সেই সময়ত তিতাবৰ সমষ্টিত আজি ছমাহ আগতে আপোনালোকে দেখিছেনে আমাৰ চাৰিজন গতি, এতিয়া গৌৰৱ গগৈ কি যোৰহাটত খেলাৰ কথা আছিলে নেকি? তেওঁতো সহসিদ্ধান্তে কলিয়াবৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰে, যদি সংখ্যালঘু ভোটাৰ আঁতৰালৈকে তেওঁ যোৰহাটলৈ জঁপিয়াই পৰিলে। আৰু যোৰহাটখন যথেষ্ট শিক্ষিত, বৌদ্ধিক বা সামাজিকভাৱে সকলো দিশতে, আৰু যিজন ব্যক্তিৰ যোৰহাটত কোনো অস্তিত্ব নাই, যিজন ব্যক্তিৰ যোৰহাটৰ সামাজিক ৰাজনৈতিক জীৱনৰ লগত পৰিৱেশৰ জ্ঞান নথকা এজন ব্যক্তিক কেতিয়াও তেওঁ দিল্লীলৈ আমাৰ যোৰহাটবাসী ৰাইজে কেতিয়াও নপঠিয়ায়। প্ৰত্যাহ্বানৰ সন্মুখীন নহয় তপন? চাওক, প্ৰত্যাহ্বানৰ কথাটো মই নকওঁ, আমি বিৰোধীক সদায় শক্তিশালী বুলিয়ে বা দুৰ্বল বুলি কেতিয়াও নহওঁ, কিন্তু আমি প্ৰত্যাহ্বানৰ সন্মুখীন নহওঁ। কাৰণ তপন গগৈ ডাঙৰীয়া আজি চাওক, গৌৰৱ গগৈ ডাঙৰীয়াই দুই এটা ইংৰাজীত ভাল ভাষণ দিয়া অসমীয়া জাতিটোৰ বা অসমীয়া যোৰহাটবাসীৰ তেওঁ কি কৰিলে? আজি আপুনি এটা কওকচোন, আজি কলিয়াবৰ সমষ্টিত, আগৰ যি কলিয়াগড় সমষ্টিত আছে, তেওঁ কি উল্লেখনীয় পদক্ষেপ ল'লে আপোনালোকে কওক? আজি মাননীয় মুখ্যমন্ত্ৰীৰ চাহটো দৰে যোৰহাটৰ ৰাইজৰ লগত আছে প্ৰতিটো মুহূৰ্ততে, আপুনি নিজে দেখিছে যোৰহাটৰ যিসকল জ্যেষ্ঠসকল আছে, বুদ্ধিজীৱীসকলৰ লগত তেওঁ ৰাতিপুৱা মৰ্ণিং ব্ৰেকফাষ্ট কৰিছে ইয়াত আহোঁতে। কেৱল ৰাজনীতি কৰা নাই, কাৰণ ভাৰতীয় জনতা পাৰ্টি কেৱল ৰাজনীতি নহয়, আমি সম্পৰ্ক কৰা, সম্পৰ্কৰ দৰে আমি সমাজখন একত্ৰিত কৰাৰ কাৰণে চিন্তা কৰা চৰ্চা কৰোঁ। আৰু কালি যুৱ প্ৰজন্মই বাৰে বাৰে কৈছোঁ, দেখাই দিছে যে যোৰহাটত পৰিয়ালবাদৰ স্থান নাই, যোৰহাটত শিপাৰ সৈতে সম্পৰ্ক নথকা স্থান নাই, আৰু কেৱল দেউতাকৰ চেণ্টিমেণ্ট। মই তৰুণ প্ৰয়াত যি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক মই যথেষ্ট সন্মান কৰোঁ, কিন্তু তৰুণ গগৈ ডাঙৰীয়াৰ চেণ্টিমেণ্ট লৈ, আৱেগ লৈ কেৱল দুই এটা কথা ইংৰাজীত ভাল ভাষণ দিয়াৰ বাবে
সিপাৰ সৈতে যদি তৃণমূল পৰ্যায়ৰ অস্তিত্ব নথকা ব্যক্তিক কেতিয়াও দিল্লীলে আমাৰ যোৰহাটবাসী ৰাইজে কেতিয়াও নিব আৰু যোৰহাটবাসী যাৰ যথেষ্ট সচেতন প্ৰত্যেকটো কেৰা যথেষ্ট সজাগ তিতাবৰত এতিয়াও কংগ্ৰেছৰ বিধায়ক আছে যিহেতু তিতাবৰত আপোনালোকে বেছি লক্ষ্য কৰি লৈছে তিতাবৰখন এইবাৰ আপোনালোকে দখল কৰিব লাগে চাওক তিতাবৰখন আমি এইটোৰ কাৰণে দেখাব গৈছোঁ যে আমি এটা কাৰণে দেখাব তিতাবৰ বুলি নহয় আমি প্ৰত্যেকটো সমষ্টিতে লোকসভা সমষ্টিৰ অন্তৰ্গত তিতাবৰত আমি এটা মেছেজ দিব বিচাৰিছোঁ যে তিতাবৰ ৰাইজ য'ত কংগ্ৰেছৰ আজি বিধায়ক আছে য'ত প্ৰাক্তন মুখ্যমন্ত্ৰী তেওঁৰ দেউতাকে প্ৰয়াত তৰুণ গগৈ দগৰা সেই সমষ্টিৰ পৰাই গৈ তেওঁ মুখ্যমন্ত্ৰী হৈছিলে কিন্তু তাতে আমি দেখা পাইছোঁ যে তাৰ যুৱশক্তি তিতাবৰ যুৱশক্তি কাৰ লগত আছে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে তাৰ যুৱশক্তি তিতাবৰ যুৱশক্তি কাৰ লগত আছে উন্নয়নৰ পক্ষত আছে গতিকে সেয়ে ভাৰতীয় জনতা পাৰ্টীয়ে সদায় চৰকাৰখনে দেখি বিশেষভাৱে দিছে বিশেষভাৱে কেন্দ্ৰত আপোনালোকে দেখিছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমত মুখ্যমন্ত্ৰী ডাঙৰীয়া দেশৰ যি আমাৰ ঐতিহ্য বা আমাৰ জাতিটোৰ ঐতিহ্য সংস্কৃতি আমাৰ যিটো অখণ্ডতা জীয়াই ৰখাটো সদায় পদক্ষেপ লৈছে আৰু যোৰহাটবাসী ৰাইজে আপোনালোকে চাব কেৱল ছিজন ফ্লৰাৰ হিচাপে যোৰহাটত আহি কেৱল ক্ষমতাৰ স্বাৰ্থত বা দেউতাকৰ চেণ্টিমেণ্টৰ ৰাজনীতি কৰা ব্যক্তিক কেতিয়াও দিল্লীলৈ নপঠিয়ায় কেতিয়াও সাংসদ হিচাপে তেওঁলোকক নকৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংকুৰ অংকুৰ বৰুৱা তেখেতে এন বি নিউজৰ জগত এনেধৰণৰ মন্তব্য আগবঢ়াইছে ইতি মুঠৰ ওপৰত এতিয়া যোৰহাট লোকসভা সমষ্টি অত্যন্ত আকৰ্ষণীয় হৈ পৰিছে এফালে গৌৰৱ গগৈ আনফালে তপন গগৈ এফালে কালি যুৱ মৰ্চাই তিতাবৰত বিশাল জনসভা আয়োজন কৰিছে আনফালে আজি গৌৰৱ গগৈ মৰিণীত কেইবালানিও কাৰ্যসূচী আছে কোনে ঋতুৰাজ বৰাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এই সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে আইএছএছৰ সৈতে সম্পৰ্ক